নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জানাইছো মই মজিদ। বন্ধুসকল, পলকতে চামাহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, বানাক্ৰান্ত সাহায্য পাবই লাগিব। ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশনা। ৰাজ্যৰ বান পৰিস্থিতিক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বান পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ নিৰ্দেশ। আজি জিলা উপায়ুক্তসকলৰ সৈতে মুখ্যমন্ত্ৰী এক ভিডিঅ' কনফাৰেন্সত মিলিত হয়। বৈঠকত প্ৰতিখন জিলাৰ বান পৰিস্থিতিৰ বুজ লয় মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশনা অনুসৰি কেৱল বান শিবিৰতেই নহয়, য'তেই বানপানী হৈছে তাতেই পাব লাগিব খাদ্য। গৰ্ভৱতী মহিলাক হাস্পাতাললৈ অনাৰ দায়িত্ব স্বাস্থ্য বিভাগৰ। বানপানীত আবদ্ধ লোকক উদ্ধাৰৰ বাবে ব্যৱহাৰ কৰক সেনা, NDRF, SDRF আৰু বায়ুসেনাক। প্ৰতিটো বানাক্ৰান্ত অঞ্চললৈ যাব লাগিব স্বাস্থ্য বিভাগৰ কৰ্মী। দিনে নিশাই হাস্পাতালত থাকিব লাগিব চিকিৎসক। আশ্ৰয় শিবিৰলৈ গৈ বন্যাত্যৰ দুখ দুৰ্দশাৰ বুজ লওক উপায়ুক্তই। প্ৰয়োজন সাপেক্ষে শিবিৰতে নিশা কটাওক জিলা উপায়ুক্ত আৰু চৰকাৰী বিষয়াই। ক্ষতিগ্ৰস্তক সহায় কৰিবলৈ DC-য়ে নিজেই ব্যৱস্থা ল'ব পাৰিব। ক্ষতিগ্ৰস্তক সহায়ৰ বাবে দিছপুৰৰ কোনো অনুমতি ল'ব নালাগে। অহা 2-3 দিনলৈ নিজ নিজ জিলাত থাকিব লাগিব অভিভাৱক মন্ত্ৰীসকল। ক্ষতিপূৰণৰ তালিকা প্ৰস্তুত কৰোঁতে এমাহ ল'ব নোৱাৰিব চৰকাৰী বিষয়াই। বানপানী কমাৰ লগে লগে দাখিল কৰিব লাগিব ক্ষতিগ্ৰস্তৰ তালিকা। বজালীৰ উপায়ুক্তক মুখ্যমন্ত্ৰীৰ প্ৰশ্ন। বানাক্ৰান্ত শিশুৱে আজি 4-5 দিনে কিয় পোৱা নাই শিশু খাদ্য? মুখ্যমন্ত্ৰীৰ প্ৰশ্নত উপায়ুক্তই দায় ঠেলিলে CDPOলৈ। মুখ্যমন্ত্ৰীয়ে ক'লে নিৰ্দেশ দিলেই নহয়, নিৰ্দেশ কাৰ্যকৰী হৈছেনে নাই সেয়া গুৰুত্বপূৰ্ণ। আজিয়েই কনফাৰ্ম কৰক সন্ধিয়াৰ ভিতৰত। নলবাৰীৰ বৰশিমলুৱা আৰু অন্যান্য বানাক্ৰান্ত অঞ্চলত আৰ্মীৰ নাৱেৰে সাহায্য দিবলৈ জিলা উপায়ুক্তক নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাকো বৰশিমলুৱা অঞ্চললৈ যোৱা নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কামৰূপ আৰু দৰং জিলাৰ বান পৰিস্থিতি পৰ্যবেক্ষণৰ বাবে জিলা দুখনত 3 দিন বাহৰ পাতি থকাৰ নিৰ্দেশ দিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক। 3 দিন বাহৰ পাতি প্ৰতিবেদন দাখিলৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। হাজোলৈ প্ৰথমে যাব মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, তাৰপিছত যাব দৰঙলৈ। বৈঠকত বৰাকভেলীৰ বান পৰিস্থিতিৰ বুজ লৈ কাছাৰৰ DC-ক মুখ্যমন্ত্ৰীৰ প্ৰশ্ন। শিশু খাদ্য আৰু খোৱা পানীৰ অভাৱ হৈছে নেকি? যদি হৈছে তেন্তে গুৱাহাটীৰ পৰা পঠোৱা হ'ব। কাইলৈৰ পৰা গুৱাহাটীৰ পৰা বৰাকলৈ যাব পেট্ৰল আৰু ডিজেল। কৰিমগঞ্জৰ DC-ক এই কথা ক'লে মুখ্যমন্ত্ৰীয়ে। শিলচৰ আৰু কৰিমগঞ্জৰ মাজৰ পথসেৱা ব্যাহত হৈ থাকিলে হেলিকপ্টাৰৰ সামগ্ৰী যোগান ধৰা হ'ব বুলি বৈঠকত উল্লেখ কৰে মুখ্যমন্ত্ৰীয়ে। জিলা উপায়ুক্ত আৰু মহকুমাধিপতিসকলক মুখ্যমন্ত্ৰীৰ পোনপটীয়া নিৰ্দেশ। বান সাহায্য পাবই লাগিব। প্ৰচিডিউৰ কথা কৈ যাতে বান সাহায্য বন্ধ কৰি ৰখা নহয় কাকো। প্ৰথমে উদ্ধাৰ আৰু বান সাহায্য পাবই লাগিব ৰাইজে। প্ৰচিডিউৰত নপৰিলে আমি CAP ৰিলিফ ফাণ্ড বা SOPDৰ জৰিয়তে টকা মুকলি কৰি দিম। কিন্তু কোনো মানুহে বান সাহায্য নোপোৱাকৈ থাকিব নালাগিব। যোগাযোগ বিচ্ছিন্ন হোৱা স্থানত এয়াৰ ড্ৰপিঙৰ ব্যৱস্থা কৰক। মনত ৰাখক, চৰকাৰে যে কাম কৰিছে ৰাইজে গম পাব লাগিব। বানাক্ৰান্ত জিলাসমূহত বাহৰ পাতি থকাৰ নিৰ্দেশ মন্ত্ৰীসকলক। পীযুষ হাজৰিকা আৰু ডাক্তৰ ৰণোজ পেগুক বাদ দি সকলো মন্ত্ৰীক বানাক্ৰান্ত জিলাত বাহৰ পাতি থকাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। জিলাৰ অভিভাৱক সচিবসকলকো নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। একাংশ উপায়ুক্তৰ কাম কাজত ভীষণ অসন্তুষ্ট মুখ্যমন্ত্ৰী। ভিডিঅ' কনফাৰেন্সতে ধমক মুখ্যমন্ত্ৰীৰ। বান সাহায্য প্ৰদানত খেলিমেলিক লৈ অসন্তুষ্ট মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বান সাহায্য পাবৰ বাবে ৰাইজ কি কেম্পত থাকিব লাগিব নেকি? এইবুলি জিলা উপায়ুক্তসকলক প্ৰশ্ন মুখ্যমন্ত্ৰীৰ। পৰৱৰ্তী খবৰ, এইবাৰ বিপদত পৰিব ৰাজ্যৰ একাংশ চৰকাৰী শিক্ষক। LIC-ৰ এজেণ্ট আৰু সাংবাদিকতাৰ সৈতে জড়িত শিক্ষকৰ তালিকা বিচাৰি জিলা শিক্ষা বিষয়ালৈ পত্ৰ শিক্ষা সঞ্চালকৰ। শিক্ষকতাৰ লগতে LIC, সাংবাদিকতা, ৰাজনীতি আদিৰ সৈতে জড়িত শিক্ষকক শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগুৱে কঠোৰ সকিয়নি প্ৰদান কৰাৰ পিছতে এতিয়া তেনে শিক্ষকৰ তথ্য বিচাৰি বিভিন্ন জিলাৰ শিক্ষা বিষয়ালৈ পত্ৰ প্ৰেৰণ কৰিছে শিক্ষা সঞ্চালকে। মাধ্যমিক শিক্ষা বিভাগৰ সঞ্চালক মমতা হজাইয়ে শনিবাৰে ৰাজ্যখনৰ বিভিন্ন জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকলৈ পত্ৰ প্ৰেৰণ কৰি শিক্ষকতা বৃত্তিৰ লগতে LIC, সাংবাদিকতা আদি অন্য বৃত্তিৰ সৈতে জড়িত শিক্ষক আৰু কৰ্মচাৰীৰ তালিকা 7 দিনৰ ভিতৰত মাধ্যমিক শিক্ষা সঞ্চালকৰ কাৰ্যালয় প্ৰেৰণ কৰাৰ নিৰ্দেশ দিছে।
ইফালে শিক্ষা সঞ্চালকগৰাকীৰ এই পত্র প্ৰেৰণৰ পিছতেই শিক্ষকতাৰ লগতে অইন বৃত্তিৰ সৈতে জড়িত শিক্ষক তথা অইন কৰ্মচাৰীসকলৰ মাজত সৃষ্টি হৈছে হাহাকাৰময় পৰিস্থিতিৰ। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে সাংবাদিকতাৰ সৈতে জড়িত শিক্ষকসকলক শিক্ষা বিভাগৰ পৰা সকিয়নি প্ৰদান কৰা হৈছিল যদিও পৰৱৰ্তী সময়ত এই সকিয়নি কেৱল এক ভেকু ভাওনাহে হৈ পৰিছিল। শেহতীয়াকৈ ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে পুনৰ এবাৰ এনে শিক্ষকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ সকিয়নি প্ৰদান কৰাৰ পিছত ইয়াক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। প্ৰণিধানযোগ্য যে মাধ্যমিক শিক্ষা বিভাগৰ এঘাৰজন শিক্ষকে LIC ৰঙীয়া শাখা কাৰ্যালয়ত এজেণ্ট হিচাপে কাম কৰি থকাৰ তথ্য লাভ কৰাৰ পাছতেই সেইসকল শিক্ষকৰ বিৰুদ্ধে বিভাগীয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি শিক্ষা বিভাগে প্ৰকাশ কৰিছে। তাৎপৰ্যপূৰ্ণভাৱে শিক্ষক বৃত্তিৰ সমান্তৰালকৈ LIC আৰু সাংবাদিকতাৰ দৰে অন্যান্য বৃত্তিত নিয়োজিতসকলক মুখ্যমন্ত্ৰীয়ে সমালোচনা কৰাৰ সময়তে ৰাজ্যৰ শিক্ষা বিভাগেও এই ক্ষেত্ৰত কঠোৰ স্থিতি গ্ৰহণ কৰাত বৈদ্যুততা সচেতন নহ'লে আদৰণি জনাইছে। পৰৱৰ্তী খবৰ, এতিয়া ভোটাৰ আই ডি কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সংযোগ কৰিব লাগিব, চৰকাৰে জাৰি কৰিলে অধিসূচনা। আইন মন্ত্ৰালয়ে নিৰ্বাচন আয়োগৰ সৈতে আলোচনা কৰি যোৱা বছৰৰ শেষৰ ফালে প্ৰণয়ন কৰা নিৰ্বাচনী সংস্কাৰ কাৰ্যকৰী কৰিবলৈ ভোটাৰ পঞ্জীয়ন বিধি 1960 আৰু নিৰ্বাচনী বিধি 1961 সংশোধন কৰিছে। ইয়াৰ অধীনত আধাৰৰ সৈতে ভোটাৰ আই ডি সংযোগ কৰাটো অন্তৰ্ভুক্ত কৰা হৈছে। ইয়াৰ অধীনত ভোটাৰ আই ডি লিংক কৰাৰ পিছত মাত্ৰ এখন ভোটাৰ আই ডি কাৰ্ড থাকিব। আনহাতে যদি কোনোবাই আন এখন ভোটাৰ আই ডি কাৰ্ড বনাইছে তেন্তে সেইটো চিনাক্ত কৰি তাৰ পৰা সেই ভুৱা কাৰ্ডখন আঁতৰাই পেলোৱা হ'ব। আধাৰ কাৰ্ডৰ সৈতে ভোটাৰ আই ডি সংযোগ কৰাৰ বাবে চৰকাৰে জাৰি কৰিছে এক অধিসূচনা। আইনমন্ত্ৰী কিৰেণ ৰিজিজুৱে টুইট কৰি এই তথ্য দিছে। আইনমন্ত্ৰীগৰাকীয়ে এটা চাৰ্ট শ্বেয়াৰ কৰি জনায় যে নিৰ্বাচনী তালিকাৰ তথ্য আধাৰ পৰিৱেশতন্ত্ৰৰ সৈতে সংযুক্ত হোৱাৰ পিছত একেজন ব্যক্তিৰ দ্বাৰা বিভিন্ন স্থানত একাধিক ভোটাৰ পৰিচয় পত্ৰ সৃষ্টি কৰাটো নিষিদ্ধ কৰা হ'ব। নিৰ্বাচনী প্ৰক্ৰিয়াত এয়া এক বৃহৎ সংস্কাৰৰ পদক্ষেপ হ'ব। আইন মন্ত্ৰালয়ে জাৰি কৰা এক অধিসূচনাত কোৱা হৈছে যে আধাৰ কাৰ্ড আৰু প্ৰথমবাৰৰ বাবে ভোটাৰ হিচাপে পঞ্জীয়নৰ বাবে এবছৰত 4টা যোগ্যতা সম্পন্ন তাৰিখ প্ৰৱৰ্তন কৰা হ'ব। ইয়াৰ অধীনত আবেদনকাৰীয়ে ভোটাৰ আই ডিত সংশোধন কৰিব পাৰিব, লগতে ভোটাৰ আই ডিৰ লগত আধাৰ কাৰ্ড লিংক কৰিব পাৰিব। সংশোধিত নিয়ম অনুসৰি একেটা সমষ্টিতে এজন পুৰুষ সেৱা ভোটাৰৰ পত্নীক ভোটাৰ হিচাপে পঞ্জীয়ন কৰাৰ অনুমতি দিয়া হৈছে। ভোটাৰ আই ডিৰ বাবে কি কি নথিপত্ৰ প্ৰয়োজন? আধাৰ নম্বৰৰ সৈতে ভোটাৰ আই ডি প্ৰমাণীকৰণৰ অনুমতি, ইয়াৰ লগতে 11খন ঐচ্ছিক নথিৰ ভিতৰত যিকোনো এখনৰ প্ৰতিলিপি দাখিল কৰি পৰিচয় প্ৰমাণ কৰা হ'ব। ইয়াৰ ভিতৰত আছে MGNREGA জব কাৰ্ড, ফটোসহ বেংক পাছবুক, ড্ৰাইভিং লাইচেন্স, পেন কাৰ্ড, ভাৰতীয় পাছপৰ্ট, স্বাস্থ্য বীমাৰ স্মাৰ্ট কাৰ্ড, পেঞ্চন নথি, চৰকাৰে প্ৰদান কৰা সেৱা পৰিচয় পত্ৰ, সাংসদ বিধায়ক আৰু MLCক প্ৰদান কৰা চৰকাৰী পৰিচয় পত্ৰ আৰু মন্ত্ৰালয়ৰ সামাজিক ন্যায়। ইয়াৰ দ্বাৰা প্ৰদান কৰা একক পৰিচয় আই ডি আধাৰৰ লগত লিংক কৰাৰ পিছত সকাহ পাব। বিষয়াগৰাকীয়ে কয় যে এবাৰ ভোটাৰ আই ডি আধাৰৰ সৈতে সংযোগ হ'লে ঠিকনা আৰু অন্যান্য সবিশেষ আপডেট কৰাৰ প্ৰয়োজন নাথাকিব। পঞ্জীয়নৰ সময়ত আধাৰৰ সবিশেষ প্ৰদান কৰি সম্পূৰ্ণ তথ্য স্বয়ংক্ৰিয়ভাৱে আপডেট কৰা হ'ব। আনহাতে যদি কোনোবাই ভোটাৰ আই ডিৰ অপব্যৱহাৰ কৰে তেন্তে তেওঁক জৰিমনা বিহা হ'ব পাৰে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, কামৰূপ জিলা প্ৰশাসনৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা। 21 জুন অৰ্থাৎ আজিও বন্ধ থাকিব উত্তৰ কামৰূপৰ সকলো শিক্ষানুষ্ঠান। কামৰূপ জিলা প্ৰশাসনৰ গুৰুত্বপূৰ্ণ ঘোষণা, 21 জুনত বন্ধ থাকিব উত্তৰ কামৰূপৰ সকলো শিক্ষানুষ্ঠান। প্ৰতিকূল বতৰৰ পৰিপ্ৰেক্ষিতত এই সিদ্ধান্ত জিলা প্ৰশাসনৰ। বন্ধ থাকিব উত্তৰ গুৱাহাটী হাজো কমলপুৰ ৰাজচক্ৰৰ সকলো বিদ্যালয়। বন্ধ থাকিব ৰঙিয়া আৰু কয়া ৰাজচক্ৰৰ অধীনৰ বিদ্যালয়সমূহ। পৰৱৰ্তী খবৰ, সমগ্ৰ ৰাজ্যত ভয়ংকৰ বানপানী। এই পৰ্যন্ত ৰাজ্যত 42 লাখতকৈ অধিক লোক ক্ষতিগ্ৰস্ত হৈছে বানপানীৰ ফলত। ৰাজ্যত প্ৰলয়ংকাৰী বানপানী। ৰাজ্যত এই পৰ্যন্ত 42 লাখতকৈ অধিক লোক ক্ষতিগ্ৰস্ত হৈছে বানপানীৰ ফলত। বানত প্ৰভাৱিত হৈছে 33খনকৈ জিলা। 7খন নদী এতিয়াও বৈ আছে বিপদসীমাৰ ওপৰৰে। বেকি মানা পুঠিমাৰী বিপদসীমাৰ ওপৰৰে বৈ আছে। পাগলাদিয়া কপিলী আৰু সোৱণশৰী নৈও বিপদসীমাৰ ওপৰৰে বৈ আছে।
ব্ৰহ্মপুত্ৰ নদীও বিপদসীমাৰ ওপৰত বৈ আছে কেইবাটাও স্থানত। ধুবুৰী গোৱালপাৰা তেজপুৰ নিমাতী ঘাটত বিপদসীমাৰ ওপৰৰে বৈ আছে ব্ৰহ্মপুত্ৰ নদী। 8খনকৈ নগৰ অঞ্চল সম্পূৰ্ণৰূপে বানৰ কবলত। বৰপেটা কাছাৰ দৰঙৰ নগৰ অঞ্চল প্লাৱিত হৈছে বানপানীত। গোৱালপাৰা কামৰূপ মেট্ৰ বানৰ কবলত। করিমগঞ্জ উদালগুড়ি নলবাৰী নগর অঞ্চল বানপানীর কবলত পড়িছে। পরবর্তী খবর, বকত নিশা উদ্ধার এজন বাংলাদেশী নাগরিক, রাইজে গতালে আরক্ষী। রাজ্যখনের উজনি নামনি সকলতে এটা বন্যাত্যর হাহাকার, কিন্তু বানর বিভীষিকার মাজতে বকর হিসাপিত গাঁওখনত নিশা মুহূর্তর ভিতরতে লাগিল হাহাকার। নিশা ভোগ পিয়াসত আতর এজন বয়োজ্যেষ্ঠ অচিনাকি লোক গাঁওখনত উপস্থিত হয়। লোকজনক স্থানীয় রাইজে সোধা পোছা করাত লোকজনে অকপটে বাংলাদেশের নাগরিক বলে স্বীকার করে। লোকজনের নাম মতিউর রহমান, 65 বছর বলে জানিপরা গেছে। লোকজনে তিনদিন পূর্বে বাংলাদেশের পর অসমত উপস্থিত হওয়ার কথা উল্লেখ করেছে। স্থানীয় রাইজর প্রশ্নত অসমত থাকা ভনীয়কর ঘরলৈ আহিছে বলে কয়। নিশা খালি ভরিরে গাত এখন কাপড় মেরিয়াই হাতত এটা মলিয়ন বেগ লৈ লোকজন গাঁওখনত উপস্থিত হয়েছিল। পিছত গাঁওবাসীয়ে ভোকাতুর লোকজনক ভাত পানি খুয়াই আরক্ষীক গতাই দিয়ে। লোকজনক আজি স্বাস্থ্য পরীক্ষা করা হব। পরীক্ষার পিছত বকা আরক্ষী থানার অধীনত থাকা আখা দ্বীপ ক্যাম্পত রখার ব্যবস্থা করব বলে আরক্ষীর লোকে জানিবলৈ দিয়ে।